সম্প্ৰতি সমগ্ৰ বিশ্বজুৰি কোভিড-19ৰ সংক্ৰমণে ত্ৰাসৰ সৃষ্টি কৰিছে। দিনক দিনে ভয়াৱহ পৰিস্থিতিলৈ গতি কৰিছে ভাৰতবৰ্ষ। দৈনিক দেশত কৰোণা ভাইৰাছৰ সংক্ৰমণত হাজাৰ হাজাৰ লোকৰ মৃত্যু ঘটিছে। প্ৰতিদিনে ভাৰতবৰ্ষত মৃত্যুৰ হাৰ ক্ৰমান্বয়ে বৃদ্ধি পাইছে। কিন্তু কোভিডতকৈ দেশত এতিয়া অধিক ভয়াৱহ হৈ উঠিছে অক্সিজেনৰ নাটনিহে। দেশৰ প্ৰায় প্ৰতিখন চিকিৎসালয়তে নাটনি হৈছে অক্সিজেনৰ। ফলত শেহতীয়া তথ্য অনুসৰি সমগ্ৰ দেশত প্ৰায় 223 জন লোকৰ মৃত্যু ঘটিছে কেৱল অক্সিজেনৰ অভাৱত। অক্সিজেনৰ অভাৱতেই অনেকজনে নিজৰ আপোনজনক হেৰুৱাইছে, অনেকজনে হেৰুৱাইছে নিজকেই। শেহতীয়াকৈ লাভ কৰা তথ্যমতে কেৱল অক্সিজেনৰ নাটনিৰ বাবেই মহাৰাষ্ট্ৰত 30 জন, ইয়াৰ ভিতৰত 13 এপ্ৰিলত 5 জন, 14 এপ্ৰিলত 1 জন আৰু 21 এপ্ৰিলত 24 জন, 20 এপ্ৰিলত ৰাজস্থানত 1 জন, মধ্যপ্ৰদেশত 11 জন, ইয়াৰ ভিতৰত 18 এপ্ৰিলত 6 জন আৰু 22 এপ্ৰিলত 5 জন, 24 এপ্ৰিলত পাঞ্জাৱত 6 জন, হাৰিয়ানাত 11 জন, ইয়াৰ ভিতৰত 25 এপ্ৰিলত 6 জন আৰু 26 এপ্ৰিলত 5 জন, দিল্লীত 62 জন, ইয়াৰ ভিতৰত 23 এপ্ৰিলত 25 জন, 24 এপ্ৰিলত 25 জন আৰু 1 মে'ত 12 জন, গুজৰাটত 21 এপ্ৰিলত 2 জন, উত্তৰ প্ৰদেশত 27 এপ্ৰিলত 12 জন, কৰ্ণাটকত 26 জন, ইয়াৰ ভিতৰত 3 মে'ত 24 জন আৰু 4 মে'ত 2 জন, তামিলনাডুত 4 মে'ত 13 জন আৰু তেলেংগানাত 9 মে'ত 3 জন লোকৰ মৃত্যু হোৱাৰ কথা পোহৰলৈ আহিছে। আনহাতে অতিৰিক্তভাৱে মহাৰাষ্ট্ৰ, অন্ধ্ৰপ্ৰদেশ, জম্মু কাশ্মীৰ আৰু কৰ্ণাটকৰ প্ৰায় 70 জন লোকৰ মৃত্যু অক্সিজেনৰ অভাৱত হোৱা বুলিয়েই সন্দেহ প্ৰকাশ কৰা হৈছে। ইতিমধ্যে মৰিশালী সদৃশ পৰিৱেশৰ সৃষ্টি হোৱা ভাৰতবৰ্ষৰ ৰাজপথত বহি থকাসকলে নতুন সংসদ ভৱনতকৈ অক্সিজেনৰ গুৰুত্ব বেছি বুলি কেতিয়া অনুধাৱন কৰিব সেয়া লক্ষণীয় হ'ব।